Hello students, welcome to Careerflite. So preparation আপোনালোকৰ কেনেকুৱা চলি আছে kindly comment কৰি জনাব। আজি আমাৰ profit and loss second class টো হ'বলৈ গৈ আছে। Last class টো আমি কৰিলো, হেতু বেছি দীঘলীয়া নাছিলে, তাতে just আমি অলপমান concept খিনি বুজি ললো, যোনটো profit and loss main concept আছে সেইখিনি আমাৰ বুজা হৈছিলে। So আজিৰ class টো directly আমি question solve কৰিম। So আপোনালোকে যদি previous class টো চোৱা নাই, kindly first হেতু class অলপমান চাই ল'ব। তাৰ পিছত এইটো ক্লাস যদি আপোনালোকে চাই দেন বেছি ভালকে আপোনালোকে কনসেপ্টবোৰ বুজি পাব ধৰিব ঠিক আছে সো বেছি দীঘলীয়া নহয় এই ক্লাসটো হাফ এন আৱাৰ মান হ'ব হাফ এন আৱাৰ টু 1 আৱাৰ সো আপোনালোকে কাইন্ডলি এইটো লাষ্টলৈ চাব কাৰণ প্ৰফিট এণ্ড লছৰ কোৱেশ্চন আমি যিকোনো কম্পিটিটিভ এক্সামে কিয় নহয় তাতে আমি দেখা পাওঁৱে ঠিক আছে সো প্ৰফিট এণ্ড লছটো এটা ইম্পৰ্টেণ্ট টপিক হয় সিমিলাৰলি আপোনাৰ যদি কিবা ADRE দিছে বা গভৰ্নমেন্ট ষ্টেট গভৰ্নমেন্টৰ কিবা এক্সাম দিছে তাতো প্ৰফিট এণ্ড লছৰ কোৱেশ্চন আমি দেখো সো এই টপিকটো ইম্পৰ্টেণ্ট আছে আৰু হাতত আমাৰ আমাৰ হাতত যোনখিনি সিলেবাস আছে সেইখিনিতো আমি চাই যাবই লাগিব কাৰণ মেথছ আৰু ৰিজনিঙৰ কোৱেশ্চন এৰিয়া আমাৰ হাতত লিবাৰ্টি নাই সেইটো মই বাৰে প্ৰতি কথাটো ৰিপিট কৰো এই বস্তুটো আপোনালোকৰ এক্সাম হলত ফিল হ'ব ঠিক আছে মোৰ এই কথাখিনি এক্সাম হলত ফিল হ'ব যে মই এইখিনি কথা কিয় কৈ আছো ঠিক আছে অলৰাইট সো লাষ্ট ক্লাছত আমি দুটামান কোৱেশ্চনো চাইছিলো অলৰাইট সো এইটো কোৱেশ্চন আমি চাই লওঁ ইয়াতে আমাৰ ডিসকাউন্টটো সোমাই আছে প্ৰফিটটো সোমাই আছে A shopkeeper gives 20% discount on a book and he still earns a profit of 33.1/3% on the book. ঠিক আছে? If the cost price of the book is 600, then what is the discount given on the book? So question to both is simple আছে. ইয়াতে given কি আছে shopkeeper gives 20% discount on a book and he still earns a profit of 33.1/3%. এতিয়া question to start কৰ পৰা হ'ব হেতু হৈছে কি ফ্যাক্টৰ ঠিক আছে আমি কৰ পৰা স্টাৰ্ট কৰিম অলৰাইট সো ইয়াতে ক্লিয়াৰলি মেনশনড আছে যে প্ৰফিট পাৰ্চেন্টেজ কিমান হৈছে এতিয়া প্ৰফিট আমি উলাও কেনেকে হেতু আমি লাষ্ট ক্লাস ডিসকাস কৰিছো বাট ষ্টিল এতিয়া মই লিখি দিছো যে প্ৰফিট পাৰ্চেন্টেজ আমি উলাও কেনেকে প্ৰফিট এমাউন্ট যিমান হৈছে divided by cost price into 100 ঠিক আছে আমি প্ৰফিট পাৰ্চেন্টেজ উলাব লাগিলে প্ৰফিট এমাউন্ট বাই কষ্ট প্ৰাইস ইনটু 100 এনেকে লিখিব লাগিব অলৰাইট এতিয়া ইয়াতে প্ৰফিট পাৰ্চেন্টেজ কিমান গিভেন আছে 33.1/3% this means how much 33.33% কাৰণ 1/3 মানে হৈছে 1/3 মানে হৈছে 33.33 ঠিক আছে so 33.33 মানে হৈছে 1/3 এটো আপোনালোকে একেবাৰে ফাৰ্স্ট ক্লাস মই যোনটো লৈছিলো পাৰ্চেন্টেজৰ তাতে এইখিনি কনসেপ্ট আমি ভালকে টাইম লৈ ফেলে শিকিছিলো সেইকাৰণে মই আজি আকৌ ৰিপিট নকৰো এনে টাইম ওয়েষ্ট হ'ব ডাইৰেক্টলি হেতু ভিডিও চালে বস্তুখিনি একদম ক্যাচ কৰি লম অলৰাইট so 33% হৈছে মানে 33.33 মানে 1/3 হৈছে এতিয়া এই যে 1/3 টো আমি পালো এটো বেসিক্যালি what profit percentage হয় profit percentage আমি উলাও কেনেকে profit upon cost price so এই যোনটো 3 আছে সেই 3 টোৱে মানে cost price অক ডিনোট কৰিছে আৰু যোনটো 1 আছে সেই 1 টোৱে profit অক ডিনোট কৰি আছে ঠিক আছে so cost price আৰু profit এটো ৰেশিও মতে কিমান হ'ব 3 ৰেশিও আৰু 1 ৰেশিও একদম সিম্পল ল্যাঙ্গুয়েজত আৰামসে কৈ যাও if the cost price of the book is 600 question to কিমান ইজি cost price directly given আছে তো cost price ratio মতে কিমান হৈছে 3 ratio তাৰ actual value কিমান 600 all right so basically কি ক'ব খুজি আছে যোনটো আমি 3 ratio দেখিছো তাৰ actual value কিমান হৈছে rupees 600 3 ratio মানে কি 3 into r এই r টোৰ লগত 3 টো multiply হৈছে
তাৰ পিছত আমি 600 পাব লাগে মানে r টোৰ কিবা এটা ভ্যালু থাকিব যেতিয়া সেই ভ্যালুটো মই ইয়াতে পুট কৰি দিম তেতিয়া 3 লগত মাল্টিপ্লাই হোৱাৰ পিছত মই 600 পাম সো r টোৰ ভ্যালু কিমান হ'ব r is equal to how much rupees 600 divided by a 3 to ইয়াতে মাল্টিপ্লাই হৈছে ইকুৱেল হৈফালে ডিভাইড হ'ব তো কেনসেল আউট হৈফালে কিমান থাকিলে 200 সো আমি r ৰ ভ্যালু কিমান পালো rupees 200 ঠিক আছে এটো হৈছে 1 r মানে এটা r ৰ ভ্যালু হৈছে rupees 200 সো অল ৰাইট তো rupees 200 হৈছে 1 r তো 1 r ৰ জাগাত মই ইয়াতে 200 লিখিব পাৰো তাৰ পিছত কি গিভেন আছে if cost price of the book is then what is the discount given on the book এতিয়া আমাক কি লাগে ডিসকাউন্ট লাগে ডিসকাউন্ট পার্সেন্টেজ আমি কেনেকে ওলাম যদি আপোনালোকে লাস্ট ক্লাসটো চাইছে দেন বস্তুটো জানিব ডিসকাউন্ট পার্সেন্টেজ আমি উলাইছিলো discount amount upon mark price ঠিক আছে discount amount upon mark price into 100 all right এতিয়া discount percentage কিমান given আছে 20% starting or line tote asile 20% so is a 20% আছে 20% fraction form ot kiman hobo 1/5 আমি fractions bilak bhalke agote discuss koisu so itia moi repeat kora nai 20% mane hoise 1/5 percentage class to apnaloke sabo first class ot ebilak sob discuss kora hoise percentage of fraction of conversion keneke koru so 20% is 1/5 1/5 ot এই 5 টো কি ৰিপ্ৰেজেন্ট কৰি আছে মাৰ্ক প্ৰাইস কাৰণ এই 20% টো ডিসকাউন্ট হয় ডিসকাউন্ট টো উলাও কেনেকে ডিসকাউন্ট এমাউন্ট বাই মাৰ্ক প্ৰাইস মানে ওপৰত থাকাটো ডিসকাউন্ট এমাউন্ট তলত থাকাটো মাৰ্ক প্ৰাইস হয় তো 5 টো কি হৈছে মাৰ্ক প্ৰাইস আৰু 1 টো কি হৈছে ডিসকাউন্ট এমাউন্ট ঠিক আছে সো মাৰ্ক প্ৰাইস আৰু ডিসকাউন্ট কিমান কিমান পালো আমি 5 ৰেশিও আৰু 1 ৰেশিও question to solve হৈ গল এতিয়া খুদিছে কি what is the discount given on the book discount clearly given on the book is 1 ratio এতিয়া 1 ratio value কিমান পাইছিল 200 so discount given on the book will be how much 200 so answer is 200 so question to বহুত simple থাকে profit and loss or question আইলে we should be happy আমি happy হব লাগে কাৰণ বহুতখিনি easy levelৰে question থাকে খালি অলপমান জাস্ট কনসেপ্টটো আমাৰ ক্লিয়াৰিটি লাগে ঠিক আছে সো এটা কোৱেশ্চন এনেকে মানে বহুত ইজি লেভেলৰে থাকে এইবিলাক কোৱেশ্চন বিলাক ইমান ডিফিকাল্ট নাথাকে অলৰাইট It is a person purchased 2 articles at the same price and on selling the first article he makes a profit of 12%. Selling price of second article is this. Alright, এনেকে গুটেটো পঢ়ি গৈ নাথাকো এটা লাইন পঢ়িলো যেনেকে a person purchased 2 articles at the same price and on selling the first article he makes a profit of 12%. Approach to কেনেকুৱা হ'ব লাগে হেতু মই কৈ আছো ইয়াতে আমি ডাইৰেক্টলি approach শিকি গৈ থাকিম he makes a profit of 12% direct mindot ahibo lage profit korise 12% eta 12% to kar upor calculate hoise 12% to calculate hoise cost price or upor thik ase so cost price ok ami najano kiban hoise so cost price ok ami kiba ta value dile ei calculation khini easy hobo so cost price ok he karne ami disilu 100 ratio ami cost price ok banibo paru কাৰণ 100 ৰেশিওৰ ওপৰতে এই প্ৰফিটটো হ'ব ঠিক আছে এটা আমি প্ৰফিট কিমান হয় উই ডোন্ট নো মানে একচুয়াল প্ৰফিট কিমান হয় আমি নাজানো আমি খালি জানো প্ৰফিট পার্সেন্টেজ সো লেট কস্ট প্রাইস বি 100 রেশিও যদি কস্ট প্রাইস 100 রেশিও হৈছে সো কস্ট প্রাইস আৰু প্রফিট যদি কস্ট প্রাইস 100 রেশিও হৈছে তাৰ পিছত কি কৈছে এটো হৈছে অৰিজিনাল সিচুৱেচন ঠিক আছে মই এটা অৰিজিনাল বুলিও সাইডত লিখি লৈছো এটো নেলিখিলেও হৈ যায় জাস্ট কনভেনিয়েন্টৰ কাৰণে লিখি ললো অৰিজিনাল সিচুৱেচন তো কি আছিল
A person purchases two articles at the same price, and on selling the first article, he makes a 12% profit. Selling price of the second article is 90 more. All right, all right. So this question is little bit different because yate duta component ase. Okay. So বস্তুটো কৰিম এনেকৈ বস্তুটো আমি এনেকৈ কৰিম যে দুটা কম্পোনেন্ট আছে তো দুটা কম্পোনেন্ট লিখিম ফাৰ্স্ট এন্ড সেকেন্ড অলৰাইট দুটা কম্পোনেন্ট আছে মই এই পাৰ্টটো মিস কৰি দিলো ফাৰ্স্ট এন্ড সেকেন্ড এট দ্য সেম প্ৰাইস তো যোনটো কষ্ট প্ৰাইস আছে সেই দুইটাৰে সেম হ'ব তো এখানে মই ইয়াকো 100 ৰেশিও মানিব পাৰো ইয়াকো মই 100 ৰেশিও মানিব পাৰো ইয়াতে কোনো ইস্যু নাই অলৰাইট on selling the first article he makes a profit of 12%. So যোনটো first article বিক্ৰী হৈছে তাতে profit কিমান হৈছে 12%. So 12% of 100 ratio will be how much? Simple 12 ratio. সেইকাৰণে তো 100 লৈছো যাতে percentage তো directly calculate কৰিব নালাগে as it is বহাই দিব পাৰো. So first item তোৰ profit হৈছে 12 ratio. Therefore selling price কিমান হ'ব? যদি cost price 100 বিক্ৰী কৰাৰ পিছত মোৰ profit হৈছে 12 তো বিক্ৰী কৰিছো কিমান কমন সেন্স 112 এটো আমি ফৰ্মুলাটো তো জানো বাট ফৰ্মুলা লৈ নালাগে obvious কথা এটো 100 ত যদি কিনিছো তাৰ পিছত যদি বিক্ৰী কৰিলো সন্মুখত মই 100 মানে 12 যদি মোৰ profit হল then obviously মোৰ এটো 112 ত বিক্ৰী হ'ব লাগিব ৰাইট এতিয়া নেক্সটত কি কৈছে selling price of the second article is 90 more than the selling price of the first article. Itia second article or selling price hobo kiman. Jiman first article hoy, that's a 90 more. The first article to 112 ratio. So selling price of second article kiman hobo 112 plus rupees 90. Itu hobo laibo. Alright. Therefore, profit second item to kiman hogol. Kinisu mo 100 ratio, bikri korisu 112 ratio plus rupees 90. তো প্রফিট উলাবৰ কাৰণে আমি কি কৰিম বেসিক্যালি যদি কস্ট প্রাইস প্লাস প্রফিট ইকুয়াল টু সেলিং প্রাইস হয় ঠিক আছে তো প্রফিট উলাব লাগিলে সেলিং প্রাইস এই সেলিং প্রাইস তো ইয়াতে আছে কস্ট প্রাইস তো ইফালে লৈ যাম তো সেলিং প্রাইস মাইনাস কস্ট প্রাইস ইকুয়াল টু প্রফিট রাইট মানে দিস মাইনাস দিস ইকুয়াল টু প্রফিট তো 112 রেশিও প্লাস রুপিস 90 এটা 90 এর পৰা তো এটো মাইনাস না যায় রেশিও পৰা রেশিও মাইনাস যাব রাইট এটো তো রুপিসত আছে 112 পৰা মই 100 রেশিও মাইনাস কৰাৰ পিছত থাকিলে কিমান 12 রেশিও প্লাস রুপিস 90 তো মই এজ ইট ইজ বহাই দিম সো এটো হৈছে মোৰ সেকেন্ড আইটেম তোৰ প্ৰফিট এটো হৈছে মোৰ ফাৰ্স্ট আইটেম তোৰ প্ৰফিট find the cost price of one article কোনোবা এটাৰ cost price লাগে if his overall profit percentage 15% overall profit আমি profit percentage জানো profit percentage কেনেকে উলাও profit amount by cost price into 100 right overall মানে কি overall মানে হৈছে total so total profit percentage to কেনেকে উলাম ইয়াতে total বহাই দিলে হল মানে total profit amount divided by total cost price একদমই simple total যদি আছে total বহাম যদি total নাই তেতিয়া profit percentage কেনেকে উলাম profit by cost price এতিয়া যোনটো profit percentage given আছে হেতু given আছে 15% কিমান given আছে 15% right এটা total profit amount ইয়াতে কি হ'ব total profit amount ইয়াতে হ'ব total cost price into 100 so total profit amount কিমান 12 ratio plus 12 ratio plus rupees 90 এই গুটে গিটা plus হ'ব so 12 ratio plus 12 ratio plus rupees 90 right total cost price 100 ratio plus 100 ratio 200 ratio into 100 ঠিক আছে 0 0 cancel out 2 ratio ইয়াতে আছে 2 ratio যেতিয়া এফালে আহিব 15 ৰ লগত মাল্টিপ্লাই হ'ব তো 15 into 2 ratio হৈ গল আৰু এফালে কি আছে 12 ratio plus 12 ratio 24 ratio
প্লাছ ₹90 খেলি মেলি নকৰো যে ₹90 লগত 12 ৰেচিঅ মই প্লাছ কৰি ফেলে 102 কৰি দিলো এটো নকৰো ঠিক আছে 90 ৰেচিঅ অকলে থাকিব সৰি 90 rupees অকলে 24 ৰেচিঅ বেলেগ বেলেগ ৰেচিঅ এণ্ড rupees কেতিয়াও প্লাছ নহয় মাইনাছ নহয় এটো ফালে কিমান হৈ গল 30 ৰেচিঅ 15 into 2 ৰেচিঅ 30 ৰেচিঅ হৈ গল 24 ৰেচিঅ ইফালে আছে প্লাছ ₹90 অলৰাইট So 24 ratio ifale ahile 30 pra minus hobo thakile 6 ratio equal to ₹90 so 6 ratio mane 6 into r equal to 90 mane r etar kiba eta value ase r or kiba eta value ase hey value to jete moi r or jagat di dim tetia multiply kora pisot moi 90 pabo lage eta r or value to kiman hobo r shall be how much 90 divided by 6 equal to ₹15 So R value pai golo moi ₹15. Therefore, what we need cost price of any article, any one article. Duta article jehetu dam tu homane hoy kunba etar janile hol. Ei jontu ami paisilu 100 ratio eta mani solisilu. Ei 100 ratio value tu kiman hobo? 100 ratio mane kiman? 100 into R. R or jagat ki dim 15. 100 into ₹15. Kiman simple saw question tu. Equal to ₹1500. Right? ₹1500. So answer is what? Option number D, ₹1500. So question for enake easily solve ho goi thake. Ami just oloman concept to lage. Baki question or level bahute easy thake. So আপোনালোকৰ পৰা প্ৰিপাৰেচন to লাগিব নিজে নপঢ়িলে নহব যিমানে আমি নপঢ়াও কিয় নিজে পঢ়িব লাগিব নিজৰ পৰা এফৰ্ট লাগিব অলৰাইট সো ইয়াতে কি আছিল এটো after selling 72 articles Priya earns a profit equals to selling price of 9 articles find the profit percentage after selling 72 articles মানে 72 article বিক্ৰী কৰাৰ পিছত Priya earns a profit equals to selling price of 9 articles find the profit percentage এটো কোৱেশ্চন যদি সৰু হয় ইয়াতে এটা কনসেপ্ট আছে কনসেপ্টটো কেনেকুৱা সপোজ মই এই পেনটো 100 টা কিনিছো 100 পেন মই এনেকুৱা কিনিছো কিনি ফালে মই গোডাউনত থৈ দিলো তাৰে পৰা মই অকল 10 টা বিক্ৰী কৰিছো এতিয়া 10 টা বিক্ৰী কৰোতে মোক যদি কোনোবাই খুদে প্ৰফিট কিমান হৈছে মই প্ৰফিটটো উলাব কাৰণে কি জানিব লাগিব হে 10 টা কিনুতে মোৰ পইচা কিমান গৈছে ৰাইট মই যদিও 100 কিনি থৈছো একেলগে 100 কিনিছিলো বাট মই যদি হে 10 টাৰ প্ৰফিটটো উলাব লাগে মোৰ 10 টা কিনুতে কিমান খৰচ গৈছে হেতুহে মোক ইম্পৰ্টেন্ট না কি পুৰা 100 টো মোক না লাগে ৰাইট সো বেসিক্যালি ইয়াতে কি হৈ আছে মই সেল যিমান কোয়ান্টিটি কৰিছো পারচেজও হিমান কোয়ান্টিটি কৰাটো মই এজিউম কৰিব লাগিব তেতিয়াহে মোৰ প্ৰফিটে হওক বা লসে হওক তাৰে পার্সেন্টেজটো মই উলাব পাৰিম সো প্ৰফিট উলাব কাৰণে বা লস উলাব কাৰণে সেল কোয়ান্টিটি মানে অলৱেজ শুড বি ইকুৱেল টু ইয়াৰ লগত কষ্ট মানে পারচেজ কোয়ান্টিটিৰ লগত পারচেজ কোয়ান্টিটি এন্ড সেল কোয়ান্টিটি দুটাই সদায় সমান হলেহে আমি প্ৰফিট পার্সেন্টেজ বা লস পার্সেন্টেজ উলাব পাৰো হেতুৱে ইয়াতে কনসেপ্ট আছিলে after selling 72 articles Priya earns a profit that is different thing profit hoise loss hoise that is different but 72 articles sale to hoise তো মই যদি প্রফিট উলাব লাগে বা লস উলাব লাগে মই কি মানিব লাগিব 72 টা আর্টিকেল পারচেজও হৈছে পারচেজ বহুত হ'ব পাৰে বাট মই মানিম 72 আর্টিকেল পারচেজ হৈছে তেতিয়াহে প্রফিট হ'ব কনসেপ্টটো বুজি আছো all right so after selling 72 articles the selling price of 72 articles we don't know তো মই selling price to নাজানো কাৰণে selling price লিখিছো into 72 article মানে 72 টা আৰ্টিকেলৰ যিমান দাম হ'ব এখিনি গল মোৰ selling amount এই selling amount to পৰা যদি মই cost amount to minus কৰি দিও মানে 72 টা আৰ্টিকেল কিনুতে মোৰ যিমান পইচা গৈছে হেতু কেনেকে উলাম cost price into 72 articles এখিনি বুজি আছো ইয়াতে মই কি পাম cost price to যদি মই জানিলো হয় মাল্টিপ্লাই কৰাৰ পিছত মই কি পাম কিমান মোৰ টোটাল খৰচ কৈছে 72 টা আৰ্টিকেল পারচেজ কৰোতে
আৰু ইয়াতে কি পাম কিমান মই পইচা পাইছো 72 আৰ্টিকেল বিক্ৰী কৰোতে ইহত দুটা যেতিয়া মাইনাস হ'ব মাইনাস হোৱাৰ পিছত মোৰ কি থাকিব প্ৰফিটটো দিয়া আছে বাট এটা ল্যাঙ্গুৱেজটো তাৰ ঘূৰাই কৈছে যে প্ৰফিট ইকুৱেলছ টু সেলিং প্ৰাইস অফ 9 আৰ্টিকেলছ বেছি মাথা লগাবই নালাগে ডাইৰেক্টলি গিভেনে আছে সেলিং প্ৰাইস অফ 9 আৰ্টিকেল যিমান হ'ব মানে 9টা আৰ্টিকেল বিক্ৰী কৰা যিমান দামত বিক্ৰী কৰো সেই বিক্ৰী কৰাৰ পিছত যিমানখিনি মই পইচা পাওঁ সেইখিনিয়ে মোৰ প্ৰফিট হৈছে এনেকে হেতু বেলেগ এটা ল্যাঙ্গুৱেজত কৈছে অলৰাইট সো প্ৰফিটৰ জায়গাত মই যেনেকে কৈছে তেনেকে লিখিছো এতিয়া জাস্ট এই ইকুৱেশনটো সলভ কৰিব লাগে সেলিং প্ৰাইস ইনটু 72 মানে মই লিখিব পাৰো 72 SP minus 72 CP equal to 9 SP ঠিক আছে 72 SP পৰা CP টো কেতিয়া মাইনাস যাব নোৱাৰে কাৰণ ইয়াতে ভেৰিয়েবল বেলেগ বেলেগ আছে বাট SP পৰা SP মাইনাস হ'ব পাৰে সো SP টো মই ইফালে লৈ আহিম CP টো মই ইফালে লৈ যাম 72 SP as it is ইয়াতে বহিব 9 SP ইফালে প্লাসত আছে সো ইকুৱেলৰ ইফালে মাইনাস হৈ যাব 72 SP this one is S all right S to যাই ফালে 8 টাইপ লাগিছে সো 9 SP ইফালে এটো হৈ গল 72 CP মাইনাসত আছে কাৰণে এটো ফালে প্লাসত গুছি গল ক্লিয়াৰ 72 minus 9 63 SP equal to 72 CP এতিয়া নাম্বাৰ এটা সাইডত আনিম ভেৰিয়েবল এটা সাইডত নিম না 72 ইফালে মাল্টিপ্লাই হৈ আছে তো 63 divided by 72 কাৰণ 72 ইফালে যদি মাল্টিপ্লাই হৈছে ইকুৱেলৰ ইফালে ডিভাইড হ'ব কাক ডিভাইড কৰিব 63 সেলিং প্ৰাইস ইফালে মাল্টিপ্লাই হৈ আছে তো কস্ট প্ৰাইসৰ ডিভাইড কৰিব সেলিং প্ৰাইসে অলৰাইট 63 72 আৰু অলপমান কেনসেল আউট কৰি সৰু কৰি লওঁ 9 7 times 9 8 times তো আমি বেসিক্যালি পাইছো কিমান 7 by 8 is equal to CP by SP ইয়াতে জাস্ট বেসিক ক্যালকুলেশন চলি আছে বা আৰু একো নাই এতিয়া denominator is always equals to denominator numerator is always equals to numerator মানে actually কব গলে CP ৰ ভ্যালু হৈছে 7 SP ৰ ভ্যালু হৈছে 8 CP ৰ ভ্যালু হৈছে 7 SP ৰ ভ্যালু হৈছে 8 কোনোবাই যদি মোক এটা প্ৰফিট পাৰ্সেন্টেজ কোডে মই এটো ক'ব নোৱাৰিম নেকি obviously পাৰিম কস্ট প্ৰাইসৰ পিছত মই সেলিং প্ৰাইস পাও কেনেকে যদি প্ৰফিট হৈছে কস্ট প্ৰাইস ইজ 7 প্লাস প্ৰফিট কৰাৰ পিছত মই কি পাম সেলিং প্ৰাইস পাম সেলিং প্ৰাইস হৈছে কিমান 8 তো 7 ৰ লগত কিমান এড কৰিলে মই 8 পাম 1 তো প্ৰফিট হৈছে 1 in terms of percentage this will be how much so profit percentage ulabo keneke lage profit by cost price into 100 profit kiman hoise 1 cost price kiman hoise 7 into 100 yar value kiman asile 14.28% eto ami first class ot saisilu gute fraction conversion ekane mo koiso যে ফ্ৰেকশন কনভাৰ্জন নাজানাকে প্ৰফিট এণ্ড লছ পাৰ্সেন্টেজৰ ক্লাস কৰাটো ইম্পসিবল সেইকাৰণে আমি যে কোৱেশ্চন টপিক বিলাক যে আনিছো হে সিকোয়েন্সটোৰ এটা লজিক্যাল মানে এক্সপ্লেনেশন এটা আছে ঠিক আছে এইবিলাক সব ৰ্যান্ডমলি আনি দিয়া নাই যে আজি প্ৰফিট এণ্ড লছ আউট অফ দ্য ব্লু পঢ়াই আছো নহয় তাৰ এটো আজি প্ৰফিট এণ্ড লছ পঢ়োৱাৰ ৰিজন এটা আছে নেক্সট ক্লাস টু জি পঢ়াম তাৰো এটা ৰিজন থাকিব এটো এটা সিকোয়েন্সত ফলো কৰিলেহে আপোনালোকৰ গুটে কনসেপ্ট বিলাক ইজি লাগিব আদাৰৱাইজ সব যদি মই সাফল কৰি ফেলে পঢ়াও কোনো এটা একো নবুজিব সো 14.28% ইয়াতে ফ্ৰেকশনত দিয়া আছে অলৰাইট যেনেকে 1/7 is 14.28% হয় So basically মই কব পাৰো 1/7 মানে 14% ডেসিমেলত কিবা এটাটো আছে বাট মই যদি দুটা নম্বৰত কব লাগে তে 14% বুলি কম approximately যদি 2/7 লিখো ন 2/7 লিখো যদি নিউমাৰেটৰ টো কিবা এটা নম্বৰ দি মাল্টিপ্লাই হৈ আছে পার্সেন্টেজও সেম নাম্বার দি মাল্টিপ্লাই হ'ব মানে 14.28% টো বেসিক্যালি ইনটু 2 হৈ যাব কাৰণ ইয়াতে 1 ৰ পৰা 2 হৈছে মানে নিউমাৰেটৰ ইনটু 2 হৈছে
তো পার্সেন্টেজও ইনটু 2 হ'ব আৰু এটো হৈ গল 28.56%. এতিয়া মই যদি লিখিছো কেনেকে 14 2/7%. 14 2/7%. So answer is this one only. মই explain কৰি আছো কিয় এটো হৈ আছে. 14 2/7. এতিয়া 14 টো তো as it is আছে 2/7 ৰ জায়গাত মই লিখিব কি পাৰো 14 point কত গুছি গল all right. So 2/7 ৰ জায়গাত মই লিখিব পাৰো 2856%. বাট মই দুটা ডিজিটলৈ লিখিলে হৈ যাব সেইকাৰণে 56 টো নিলিখিলেও হ'ব 0.28%. So আমাক বেসিক্যালি পাইছিল কিমান 14.28. এই 28 ৰ জায়গাত 2/7 দি দিছে আৰু ৰিজনটো কি এটো ঠিক আছে এইখিনি কনসেপ্টটো এতিয়া হার্ড লাগিব পাৰে এবোৰ আমি সব ডিসকাস অলৰেডি কৰি থৈছো সো সেইখিনি চাই লব সো আনসার কিমান হ'ব 14 2/7%. অলৰাইট এটো এটা ইন্টারেস্টিং কোৱেশ্চন বহুতে ইজি জাস্ট আমি যেনেকে ডাইৰেক্ট কৰিছে কোৱেশ্চনটো তেনেকে লিখি লিখি গৈ থাকিম very easy. A person sold the book at 20% profit. All right. 20% যদি profit হৈছে profit to calculate কাৰ লগত হ'ব cost price ৰ ওপৰত so cost price ক মই কিবা এটা value দিব লাগিব কিমান দি দিম percentage আছে তো easy calculation কাৰণে আমি usually 100 এ দিম so cost price ক আমি কি মানিম let cost price be 100 ratio. So ইয়াতে কোৱেশ্চনটো কি আছে দুটা সিচুৱেশন আছে অৰিজিনাল এটা আছে মই যোনটো লাষ্ট এটা টপিকত অৰিজিনাল এনেকে লিখিছিলো যে মই এটো কোৱেশ্চন বুলি ভাবিছিলো সেইকাৰণে অৰিজিনাল সিচুৱেশন দিয়া আছে কষ্ট প্ৰাইস কিমান মই মানিছো 100 ৰেশিও যদি প্ৰফিট হৈছে 20% তে প্ৰফিট হ'ব কিমান 20 ৰেশিও তে সেলিং প্ৰাইস কিমান হ'ব 120 ৰেশিও সিম্পল যদি কষ্ট হৈছে 100 প্ৰফিট যদি 20 টকা তো মোৰ সেলিং কিমান হ'ব লাগিব 120 ratio right মানে কি হল cost price plus profit equal to selling price cost price যদি 100 ratio এই 100 ratio 20% কিমান হ'ব 20 ratio simple তো selling price কিমান হৈ গল 120 ratio so ইমান যাতে ইজি হয় হেকাৰণে আমি 100 মানিছো কাৰণ পার্সেন্টেজও 100 থাকে so তাৰে লগতে ক্যালকুলেট কৰিব কাৰণে ইজি হ'ব all right next কি situation দিছে if he had bought it at 10% less cost জিমানত originally কিনিছিলে তাতছে যদি 10% কমত কিনিলে হয় and sold for rupees 90 more and sold for rupees 90 more মানে তলতটো কিনিব আৰু 90 rupees বেছিত বিক্ৰী কৰিব তাৰ পিছত he would have gained 40% profit তাৰ পিছত তাৰ 40% profit হলহেতেন এটো সিম্পল মানে এক্সপ্লেনেশন তো ইফ সিচুৱেশনটোত কি যদি হি 10% লেস কষ্ট কৰিলে হয় মানে 100 ৰেশিওত কিনিছে এতিয়া 100 ৰেশিওত সে যদি হি 10 টকা 10% কমত কিনিলে হয় তো 100 ৰেশিও অৰিজিনাল ইয়াৰে 10% কিমান হ'ব 10 সো 10 যদি কমত কিনিলে হয় মানে যদি হি 90 ৰেশিওত কিনিলে হয় যদি হি 90 ৰেশিওত কিনিলে হয় তেতিয়া তাৰ প্ৰফিট কিমান হলে হয় হি would have gained 40% profit এই লাইনটো এতিয়া ইগনোৰ কৰিব পাৰো যে 90 more that is irrelevant in terms of percentage it is how much 40% আমাক 40% তো লাগে এই 90 more তো পিছত দেখা যাব এই যে gain 40% কৈছে gain মানে হৈছে profit profit যে 40% কৈছে এই 40% তো আমি ক্যালকুলেট কৰিম কাৰ ওপৰত আমি profit percentage সদায় cost price ৰ ওপৰত ক্যালকুলেট কৰো ইয়াৰ তো cost price হৈছে 90 so এই যোনটো 40% আছে হেতু বেসিক্যালি 90 ৰ ওপৰতে ক্যালকুলেট হৈছে so 90 ratio into 40/100 40% ৰ জায়গাত মই 40/100 লিখিব পাৰো 0 0 cancel out 0 0 cancel out so basically কি থাকিলে 9 into 4 যোনটো পাই গলো আমি 36 ratio so profit মই পাই গলো না 36 ratio percentage of 40% ratio 36 ratio হ'ব therefore selling price কিমান হ'ব লাগিব যদি মই কিনিছো 90 ratio আৰু মোৰ profit হৈ গল 36 ratio তো selling price কিমান হ'ব লাগিব 126 ratio right
সো মই ইয়াতে সেলিং প্ৰাইচৰ তলত সেলিং প্ৰাইচে লিখিছো 126 ৰেশিও ঠিক আছে এতিয়া এই যোনটো আমি ইগনোৰ কৰিছিলো লাইনটো হেতু আমি ঘূৰি আইছো and sold for rupees 90 more বহুত ইন্টারেস্টিংলি শুনিম sold for rupees 90 more মানে কি যিমান আগতে বিক্ৰী কৰিছিলো এবাৰ যেতিয়া বিক্ৰী কৰি আছো rupees 90 এটা এডিশনাল লৈ আছো দেখাতো আমি ৰেশিওটো লাগি আছে যে অলপমান বেছি আছে ৰেশিওত কিমান বেছি আছে আগতে 126 আগতে 120 ৰেশিওত আছিল এবাৰ 126 ৰেশিওত আছে actual amount কিমান ডিফাৰেন্স আছে এই দুটা এমাউন্টৰ মাজত 90 কাৰণ এটো ক্লিয়াৰলি মেনশনড আছে যোনটো সেকেন্ড টাইম বিক্ৰী কৰিলো তাতে 90 এটা এডিশনাল আছে সো বেসিক্যালি হৈ কি আছে এই 126 ৰেশিওৰ পৰা যদি মই 120 ৰেশিও মাইনাস কৰো তেতিয়া মই এক্স্যাক্টলি এটো এমাউন্ট পাব লাগিব মানে 126 ৰেশিও যোনটো একচুয়াল এমাউন্ট হয় জি একচুয়াল এমাউন্ট হয় বা 120 ৰেশিও জি একচুয়াল এমাউন্ট হয় সেই দুটা একচুয়াল এমাউন্ট যদি মই মাইনাস কৰো ইভেন্চুয়ালি মই 90 এটা ডিফারেন্স পাব লাগিব কাৰণ সেকেন্ডটো 90 বেছি আছে so 126 ratio minus 120 ratio would be how much 6 ratio this should equal to rupees 90 rupees 90 all right তো যদি 6 ratio value rupees 90 1 ratio value কিমান হ'ব 90 upon 6 তো 1 ratio পালো মই rupees 15 right আমাক 1 ratio নালাগে কি লাগে find the cost price of the book এটো সবে কৈ দিব পাৰিব এতিয়া cost price be 100 ratio 1 ratio পালো কিমান পালো আমি 115 তো 100 ratio value কিমান হ'ব 100 into r মানে 100 into 15 মানে rupees 1500 so কিমান সিম্পল কৰিছো কেনেকে আৰু এবাৰ জাস্ট চাই লওঁ বস্তুটো কৰিলো কেনেকে ইমানখিনি প্ৰথমতে কি ক'লে a person sold the book at 20% profit আমি যি জানো হেতু কনসেপ্টে এপ্লাই কৰিম 20% প্ৰফিট হৈছে এই প্ৰফিটটো ক্যালকুলেট কাৰ ওপৰত হ'ব obviously কষ্ট প্ৰাইচৰ ওপৰত তে কষ্ট প্ৰাইচক যদি প্ৰফিট এটাৰ লগত দিব লাগে কষ্ট প্ৰাইচটো যদি আমি 100 মানি লওঁ পার্সেন্টেজ ক্যালকুলেশন কৰোতে আমাৰ ইজি হ'ব সেইকাৰণে আমি অৰিজিনাল কষ্ট প্ৰাইচটো 100 মানিলো তাৰ লগত যদি 20 টকা এটা প্ৰফিট হৈছে বিক্ৰী কৰিছো মই 120 নেক্সট লাইনটোত কৈছে যদি মই 10 টকা কমত বিক্ৰী কৰিলো হয় 10 টকা বুলি কোৱা নাই 10% যদি কমত বিক্ৰী কৰিলো হয় সো 10% টো মোৰ কাৰণে এক্স্যাক্টলি 10 হৈ গল কাৰণ মই 100 মানি থৈছো সো 10 এটা মাইনাস কৰি দিয়াৰ লগে 90 হৈ গল যদি মই 90 ত কিনিলো হয় 90 ত কিনিলে মোৰ rupees 90 মানে 40% প্ৰফিট হলে হয় হেতু কৈছে যদি মই 90 ত কিনিলো হয় 40% প্ৰফিট হলে হয় এটা হে 40% প্ৰফিট টো কাৰ ওপৰত ক্যালকুলেট হ'ব 90 ৰ ওপৰতে সো 90 ৰ 40% হৈছে কিমান 36 ৰেশিও সো 90 ত মই কিনিছো তাৰে লগত প্ৰফিটটো যদি মই এড কৰি দিও মই কি পাই যাম সেলিং প্ৰাইস পাই যাম তো সেলিং প্ৰাইস কিমান হৈ গল 126 ৰেশিও এটা কোৱেশ্চনত গিভেন আছে আগতে যিমানত মই বিক্ৰী কৰিছো নেক্সট টাইম বিক্ৰী কৰোতে মই rupees 90 এটা এডিশনাল লৈছো তো এই যোনটো 126 ৰেশিও তাৰ যোনটো একচুয়াল এমাউন্ট হ'ব হেতু মানে rupees 90 দি বেছি হ'ব এই 100 ৰেশিওটোৰ পৰা ৰাইট এই মানে 120 ৰেশিওটোৰ পৰা সো আমি হেতুকে কৰিলো 126 ratio minus 120 ratio equal to rupees 90 তাৰ পৰা পালো 6 ratio 90 1 ratio value পালো 15 লাষ্টত আমাক কি লাগে cost price of the book cost price কি মানিছিলো 100 ratio r ৰ জায়গাত 15 ৰাখি দিম আনসার পাই যাম 1500 তো সিম্পল আছে বহুতে সিম্পল আছে এইবিলাক কোৱেশ্চন সবে মানে কৰিব পাৰিব লাগে অল ৰাইট সো এটো এটা ইন্টারেস্টিং কোৱেশ্চন এটো কোৱেশ্চনৰ মানে কমন আছে এনেকুৱা প্যাটাৰ্ন আহি থাকে I suffered a loss when I sold an article for rupees 60 প্ৰথম এই কোৱেশ্চনটো বুজাৰ আগতে আমি এটা সিম্পল ল্যাঙ্গুৱেজত চাই লওঁ suppose মই মানিছো মোৰ কষ্ট প্ৰাইস হৈছে 100 ৰেশিও কোৱেশ্চনটো বহুত ইন্টারেস্টিং হয় ধুনিয়াকে চাম মই কিনিছো এটা বস্তু 100 ৰেশিও এটো এটা এক্সাম্পল অলৰাইট যদি মই এই বস্তুটো সেলিং প্ৰাইস যদি কৰো 140 ৰেশিও মই এটো 140 ৰেশিওত বিক্ৰী কৰি দিলো ঠিক আছে বা মই সেই সেম প্ৰডাক্টটো
কিমানত বিক্ৰী কৰিলো সেলিং প্ৰাইস হৈ গৈছে মানিছো মই 80 ৰেশিও সো দুটা সিচুৱেশন আছে প্ৰথম সিচুৱেশনত এই দুটা চাম যে মই কিনিছিলো 100 ৰেশিও 100 ৰেশিওত কিনুতে মই 140 যদি বিক্ৰী কৰো মোৰ 40 এটা প্ৰফিট হৈছে তো ইয়াতে বেসিক্যালি প্ৰফিট হৈছে নে লস হৈছে প্ৰফিট হৈছে ক্লিয়াৰলি কাৰণ সেলিং প্ৰাইস বেছি আছে কিমান বেছি আছে 40 বেছি আছে 100 ত কিনিছিলো যদি মই এতিয়া অকল ইহত দুটা চাম এই দুটা চাম অকল তো 100 ৰেশিওত মই কিনিছিলো বিক্ৰী কৰিছো 80 ত তো মোৰ প্ৰফিট হৈছে নে লস হৈছে অবভিয়াসলি লস হল কিমান লস হল লস হৈছে মোৰ 20 টকা ৰাইট এতিয়া কোনোবাই যদি খুদে লস আৰু প্ৰফিটৰ ৰেশিও কিমান সো ইয়াৰ পৰা ইয়ালৈ মোৰ লস হৈছে 20 ইয়াৰ পৰা ইয়ালৈ মোৰ প্ৰফিট হৈছে 40 ৰাইট 20 ৰেশিও এণ্ড 40 ৰেশিও ৰেশিও ফৰ্মত যেতিয়া লিখি আছো এটো আৰু কেনসেলত আমি কৰি দিব পাৰো সৰু কৰি লিখিম 1 ৰেশিও is to 2 ৰেশিও ঠিক আছে এতিয়া এই সেলিং প্ৰাইসটো আৰু হেতু সেলিং প্ৰাইসৰ মাজত পইচাৰ ডিফাৰেন্স কিমান এটো যদি মই 80 ৰেশিওত বিক্ৰী কৰিছো 80 रुपीस মানি লব পাৰো এটো মই 140 रुपीस মানি লৈছো সো 80 ৰ পৰা 140 পাবলে কিমান এটা এমাউন্টৰ ডিফাৰেন্স আছে 60 रुपीसৰ ডিফাৰেন্স আছে ৰাইট মানে ইয়াৰ পৰা ইয়ালৈ মানে এটো সেলিং প্ৰাইসৰ পৰা এটো সেলিং প্ৰাইসৰ লৈ কিমান ডিফাৰেন্স আছে 60 ৰেশিওৰ ডিফাৰেন্স আছে মানে 140 80 কৰিলে 60 ৰেশিও পাম এই 60 ৰেশিওটোত দুটা পাৰ্টত ভগোৱা গৈছে এই কোৱেশ্চনটো হিচাপে এই এক্সাম্পলটো হিচাপে এই 60 ৰেশিওটোক দুটা পাৰ্টত ভগাইছো আমি এটা হৈছে 1 পাৰ্ট এটা হৈছে 2 পাৰ্ট মানে টোটাল তিনটা পাৰ্ট আছে মানে দুভাগ কৰিছো ঠিক আছে তাতে লস কিমান কমাই আছে 20 প্ৰফিট কিমান কমাই আছে 40 এই লস আৰু প্ৰফিট দুটাই 20 40 মিলি ফালে 60 হৈ গল এতিয়া suppose questionত cost price to given নাছিলে questionত কি given আছে selling price given আছে মানিছো মই 80 questionত কৈছে যদি মই 80 ৰেশিওত বিক্ৰী কৰিলো হয় তেতিয়া মোৰ লস হলে হয় লস কিমান হলে হয় হেতু কোৱা নাই যেনেকৈ ইয়াতে 20 মই লিখিছো হে 20 টো questionত given নাই মানে কৈছে ইয়াতে যদি বিক্ৰী কৰিলো হয় মোৰ লস হ'ব যদি selling price 140 ৰেশিওত হল হেতেন তেতিয়া মোৰ প্ৰফিট হ'ব বাট এটা হিন্ট দিছে কোৱেশ্চনত যে লস এণ্ড প্ৰফিটৰ ৰেশিওটো গিভেন আছে হেতু ৰেশিও আছে 1:2 এতিয়া মই কি উলাব লাগে কষ্ট প্ৰাইস উলাব লাগে কষ্ট প্ৰাইস shall be how much এটো আমি ইজিলি উলাব পাৰিম এতিয়া যেহেতু আমি কনসেপ্টটো বুজিলো আমি ফাৰ্স্ট কি কৰিব লাগিব এই দুটা সেলিং প্ৰাইসৰ মাজৰ ডিফাৰেন্সটো চাব লাগিব ডিফাৰেন্সটো কিমান 80 আৰু 140 ডিফাৰেন্স ইজ 60 ৰেশিও ৰাইট এই 60 ৰেশিওত বেসিক্যালি লসও আছে প্ৰফিটও আছে লস কিমান পাৰ্ট আছে 1 পাৰ্ট প্ৰফিট কিমান পাৰ্টস আছে 2 পাৰ্টস তো এই 1 পাৰ্টৰ ভ্যালু কিমান হ'ব 1 পাৰ্টৰ ভ্যালুটো যদি আমি উলাব লাগে 1 ডিভাইডেড বাই আমি যদি লস উলাই আছো মানে তো লস ইজ ইকুয়াল টু হাউ মাচ 1 divided by total ratio how much 3 1 plus 2 3 into জোৰ পৰা উলাই আছো 60 উলাই আছো ইয়াৰ পৰা ৰাইট এটোহে ভাঙি আছে 1 আৰু 2 ৰেশিওত তো 1 উলাই আছো 1 ৰেশিওৰ ভ্যালু উলাই আছো divided by 3 আইছে 3 কিয় আইছে 1 plus 2 total ratio into 60 তো 3 পৰা 60 cancel out হৈ ফলে 20 থাকিলে তো লস আমি কিমান পাই গলো 20 ৰেশিও So question to যদি আমি লস তো উলাই ললো এই সেলিং প্রাইস তো লসত হইছে লসৰ লগত যেটা সেলিং প্রাইস এড কৰো সেলিং প্রাইস প্লাস লস ইকুয়ালস টু what cost price তো সেলিং প্রাইস কিমান হৈছিলে 80 প্লাস লস কিমান হৈ গল 20 তো cost price কিমান হ'ব 100 রেশিও তো এই 100 রেশিও যদিও কোৱেশ্চনত গিভেন না থাকে আমি এটো আৰামসে উলাই লব পাৰিম যদি তাৰে ৰেশিও গিভেন থাকে যে লস আৰু প্ৰফিটৰ ৰেশিও কিমান ৰাইট যদি মই এটো উলালো হয় তেতিয়া উলাব পাৰিম খালি প্ৰফিটটো মাইনাস কৰিব লাগে 2 ৰেশিওৰ ভ্যালু কিমান হ'ব মানে প্ৰফিটটো কিমান হ'ব 2 divided by total ratio যেনেকৈ 1 লৈছিলো কাৰণ লস উলাওতে এটা প্ৰফিট উলাওতে 2 লম divided by total ratio 3 into 60
So 3 cancel out হৈ ফেলে 20 থাকিলে 20 into 2 40 এটা 40 to কি হৈছে 40 to হৈছে profit যেতিয়া মই 140 বিক্ৰী কৰিম তেতিয়া মোৰ profit হ'ব মানে 140 to selling price হয় তো selling price minus profit equal to cost price তো 140 minus 40 equal to cost price 100 তো যেনেকৈ নকৰো মই 100 ratio to পামেই right selling price ৰ লগত loss plus কৰিলেও পাম আৰু selling price ৰ লগত loss minus কৰিলেও মই same cost price পাম so basically concept টো আমি ভালকে বুজি ললো এই question টো এটো concept ৰ ওপৰতে based আছিলে কি কৈছে I suffered a loss when I sold an article for rupees 60 এটো last question হৈ আছে এটো last question আমি কৈছো বেছি দিগলীয়া নকৰো so ভালকে বুজি লও ঠিক আছে I suffered a loss when I sold an article for rupees 60 তো যদি মই rupees 60 সেল কৰো যদি মই rupees 60 সেল কৰো তেতিয়া মোৰ কি হ'ব লস হ'ব instead if it is sold for rupees 81 there would be a profit how many times it doesn't matter এতিয়া কি কৈছে profit হ'ব কেতিয়া হ'ব যদি মই এটো rupees 81 ত সেল কৰো all right profit হ'ব কিমান 3/4 times the loss so profit is equal to what question or যদি language to আমি equation format লিখিব try কৰো কেনেকে লিখিব লাগিব there would be a profit 3/4 times the loss মানে equal to 3/4 times মানে multiply by মানে loss right 3/4 times the loss so equation format আমি যদি sentence to লিখিব লাগে এনেকে লিখিব লাগিব variable যেনেকে profit loss এটা সাইডে আনিম 3 4 এটা সাইডে ৰাখিম তো profit to ইয়াতে আছে as it is loss to multiply হৈ আছে কাৰণে তলত আহি divide হ'ব equal to 3/4 so profit কিমান হৈছে 3 loss কিমান হৈছে 4 এগিটা সব ratio চলি আছে all right so profit is to loss তাৰ ratio কিমান বা loss is to profit লিখো কাৰণ loss to ইয়াতে আগত লিখিছো আপোনালোকে কনফিউজন হ'ব পাৰে loss is to profit ৰ ratio কিমান loss কিমান পাইছো আমি 4 আৰু profit কিমান পাইছো আমি 3 all right find the cost price এখিনি পাই গলো যেতিয়া cost price লওঁতে কিমান টাইম লাগিব loss আছে 4 আমি এটা নেক্সট স্টেপ কি আছিল এই দুটাই সেলিং প্রাইস আছিল রাইট এটো সেলিং প্রাইসৰ পৰা সেলিং প্রাইস এটো আছিল লস তো হৈছিল কৈছে হে দুটাই সেলিং প্রাইস হয় আমি উলাও কেনেকে এই সেলিং প্রাইসৰ পৰা এটো সেলিং প্রাইসলৈ এমাউন্টৰ ডিফাৰেন্স কিমান ₹21 এই ₹21 ত লসও খুমাই আছে প্ৰফিটও খুমাই আছে ইন হোৱাট ৰেশিও ইন দ্য ৰেশিও অফ 4:3 নাও এটা কোনবা এটা লাগে 4 বা 3 কোনবা এটা পাই গলে আনসারটো ওলাই যাব কস্ট প্রাইস তো কত থাকিব কস্ট প্রাইস তো মাজত থাকিব যেনেকে 100 তো মাজত আছিল 100 ৰ নিচিনা এটো কস্ট প্রাইস তো মাজতে আহিব কাৰণ ইফালে লস হৈছে ইফালে প্ৰফিট হৈছে সো লস কিমান হৈছে 4 পাৰ্টস মানে 21 তোক আমি 7 পাৰ্টসত ডিভাইড কৰিছো বুলি ক'ব পাৰো তাৰে 4 পাৰ্ট হৈছে লস 3 পাৰ্ট হৈছে প্ৰফিট এই 4 পাৰ্টসৰ ভ্যালু হ'ব কিমান যদি লস লাগে লসৰ ভ্যালু হ'ব কিমান 4 divided by total 4 plus 3 7 আৰু উলাই কৰ পৰা আছো ₹21 so 7 3 times so ₹3 into 4 ₹12 so loss হৈছে ₹12 আমাক কি লাগে cost price ইয়াতে selling price 60 হলে loss হয় যদি selling price 60 হয় loss হয় তো selling price plus loss equal to cost price তো selling price আছিলে 60 plus ₹12 মই loss to add কৰিছো তো cost price মই কিমান পাই যাম ₹72 all right যদি উল্টা কৰি কৰো profit to উলাই লাও তেতিয়াও আনসার উলাব profit to কিমান আছে 3 totalত কিমান হ'ব 7 into ₹21 7 3 times 3 into 3 ₹9
rupees 9 টো কি হৈছে প্ৰফিট প্ৰফিট কেতিয়া হ'ব যেতিয়া মই 81 ত বিক্ৰী কৰিম লাগে কি মোক কষ্ট প্ৰাইস তো কষ্ট প্ৰাইস ওলাবৰ কাৰণে সেলিং প্ৰাইস মাইনাস প্ৰফিট ইকুৱেল টু কষ্ট প্ৰাইস তো সেলিং প্ৰাইস কিমান 81 প্ৰফিট কিমান 9 তো কষ্ট প্ৰাইস কিমান হৈ গ'ল 72 তো যেনেকৈ নকৰো আনসাৰ সেমে ওলাব 72 is the cost price all right so that's it আজি বেছি দীঘলীয়া নকৰিলো সেশন কিটা মই ভাবো বস্তুখিনি এতিয়া জাস্ট ইনিশিয়াল ষ্টেজত আছে অলপমান বুজি লওঁ তো যোনে আগৰ ক্লাছ কেইটা কন্টিনিউ চাই আছে এইটো মই ৰিকুৱেষ্ট কৰিম যে আজি ক্লাছটো ভালকে চাই লওক যাতে প্ৰিপাৰেচনটো আমাৰ চলি গৈ থাকে ঠিক আছে এক্সাম হঠাতে আহি যাব টাইমবিলাক কিমান স্পীডত যায় ধৰিবই নোৱাৰিব এইটো ইয়াৰ ষ্টাৰ্ট হৈছিলে আজি 31 ডিচেম্বৰ আহিবৰ কাৰণে বেছি টাইম নাই চ' নেক্সট ইয়াৰ এক্সাম যেতিয়া হৈ যাব সেইটো কেনেকৈ এক্সাম আহি যায় আপোনালোকে গমেই নাপাব চ' প্ৰিপাৰেচন নটিফিকেশ্যনৰ কাৰণে যদি আপোনালোকে ৱেইট কৰিছে তেন্তে জব কোনো নাপায় এইটো মানে ক্লিয়াৰ কাট আৰু এইটো মানে একদম চাৰ্টেইন কথা আমি যদি নটিফিকেশ্যনৰ কাৰণে ৱেইট কৰি ফালে পঢ়াৰ কাৰণে ৰখি আছো তেতিয়াতো জবটো আশা কৰি লাভ নাই কাৰণ ইমান এপ্লিকেণ্টছ 20-25 লাখটা ষ্টুডেণ্টে এপ্লাই কৰিব দিব যাব এক্সাম তাৰে মাজত চিলেক্ট কেইটামানৰে হ'ব ৰাইট চ' ইমান এটা কম্পিটিশ্যনত এনেকৈ এলাহ কৰি বহি থাকিলে একো নহ'ব একদম ফ্ৰেংকলি কৈছো মই চ' এজ ইয়ৰ এল্ডাৰ ব্ৰাদাৰ মই এইখিনি গাইড কৰি আছো যে এতিয়া পুৰা হাই টাইম হৈছে আমাৰ অলপমান চিৰিয়াছ হৈ যোৱাৰ কাৰণে অলপমান ভালকে যদি চিনচিয়াৰলি পঢ়ো এইটো ভিডিঅ' মানে ইউটিউবত বা আমাৰ অনলাইনত বহুত অপশ্যনছ থাকে ৰাইট এবাৰ ইয়াৰ পৰা চালো এবাৰ তাৰ পৰা চালো মই নকওঁ যে বেয়া আছে চব ভাল বাট আপোনালোকে ফিক্স হ'ব লাগিব যে কাৰ পৰা শিকিম বা মেণ্টৰজন এজনে ধৰিব যে আমি এখেতৰ পৰাই শিকিম যাৰ লগত শিকে তাৰ লগত পাংচুৱেলিটিটো ৰাখিব মই জাষ্ট সেইটোৱে ৰিকুৱেষ্ট কৰিছো কাৰণ এটা ভিডিঅ' ইয়াৰ পৰা চালো এটা টপিক ইয়াৰ পৰা চালো এটা টপিক তাৰ পৰা চালো এনেকে যাই ফেলে এক্সাম ক্লিয়াৰ নহয় আপোনালোকৰ টাইম ৱেষ্ট হ'ব চ' সেইকাৰণে মই কওঁ যে আপোনালোকে যদি অনলাইন চাই আছে তেন্তে এজনে মেণ্টৰ নিজৰ ৰাখিব আৰু অফলাইনটো মই প্ৰেফাৰ কৰোঁ কাৰণ অফলাইনততো আপোনালোকৰ অপশ্যন নাথাকিলে ন বহুত ভাল হয় মানে ৰিজাল্টটো বহুত ভাল হয় চ' প্ৰডাক্টিভ ৰিজাল্ট মেক্সিমাম অফলাইন ষ্টুডেণ্টৰে ওলাই কম্পেয়াৰ্ড টু অনলাইন ষ্টুডেণ্ট বিকজ অনলাইন ষ্টুডেণ্টত ইমান যে ফ্লেক্সিবিলিটিটো থাকে সেইটোৱে তেখেতসকলৰ এই পঢ়া যোনটো হেৰি থাকে ডেডিকেশ্যনটো কমি যায় ঠিক আছে ডিচিপ্লিনটো লাগিবই চ' ডেটছ ইট আগৰ আমাৰ ক্লাছ কি হৈ গ'ল প্ৰফিট এণ্ড লছ আজি হৈছে তাৰপিছত পাৰ্চেণ্টেজ হৈ গ'ল চ' পাৰ্চেণ্টেজ প্ৰফিট এণ্ড লছ অলৰাইট চ' প্ৰফিট এণ্ড লছৰ যদি লাগে আৰু যদি আপোনালোকৰ নিজৰ পৰা যদি কিবা ডাউট আছে যে এনেকুৱা টপিকত যদি মোৰ ডাউট আছে চ' সেইকেইটা টপিকো আমি চাই দিম মানে চামটো গোটেইকেইটাই চাম মানে সেইকেইটা টপিক যদি আৰ্লি লাগে ছাপ'জ এইকেইটা টপিক মোক মানে অলপমান বেছি কনফিউজন এটা চলি আছে তাৰে মই এটা শ্বৰ্ট তেনেকৈ বনাই দিব পাৰোঁ সেইটো এটা একো ইছ্যু নাই বাট আমিতো এটা ছিকুৱেঞ্চত গৈ থাকিম বাৰু চ' নিজৰ পৰা যদি আপোনালোকৰ কিবা ক'ব লগা থাকে কিবা যদি ডাউট শ্বট থাকে তেন্তে আপোনালোকে কমিউনিকেট কৰিব বস্তুটো হেজিটেট নকৰিব চ' ডেটছ ইট ভালকৈ পঢ়া শুনা কৰক ষ্টে ব্লেছ গড ব্লেছ ইউ অল থেংক ইউ ভেৰি মাছ